এতিয়া আমি আৰু এটা বস্তু শিকিম, সেইটো হৈছে string. তো string কি হয়, stringটো আপোনাৰ ভেৰিয়েবলৰ লগতে খাতে, ঠিক আছে, আৰু প্ৰিণ্টৰ লগতো খাতে, ঠিক আছে। stringটো মই এতিয়া কিয় শিকাব কৈছোঁ, কাৰণ আপোনালোকৰ চাগে ডাউট এটা আহিছে যেতিয়া মই প্ৰিণ্ট শিকাইছিলোঁ, ঠিক আছে, একদম প্ৰথম ক্লাছত, যে মই যেতিয়া কিবা এটা কোডিং লিখিলোঁ বা সেনেকৈ লিখিলোঁ, ঠিক আছে, সেইটোত মই এনেকৈ কোটেশ্যন দিলোঁ, তাৰপাছত মাজত লিখিলোঁ, নাম্বাৰছত মই সেই কোটেশ্যনটো নিদিলোঁ। তেনেকৈ যেতিয়া আমি ভেৰিয়েবল শিকি আছিলোঁ, ভেৰিয়েবলছতো মই যেনে কোডিঙত মই এনেকৈ কোটেশ্যন দিলোঁ, var1ত মই সেনেকৈ কোটেশ্যন নিদিলোঁ, ঠিক আছে। তো আপোনালোকৰ ডাউট থাকিব পাৰে যে কেতিয়া কোটেশ্যনটো দিব লাগিব আৰু কেতিয়া কোটেশ্যনটো দিব নালাগে। কোটেশ্যন মানে মই এইটো চিম্বলৰ বুজাইছোঁ, ঠিক আছে। তো কেতিয়া কোটেশ্যন দিব লাগিব, কেতিয়া কোটেশ্যন দিব নালাগিব। তো যেতিয়া আমি বস্তু এটা কোটেশ্যন দিওঁ, ঠিক আছে, ইয়াৰ মিনিংটো হৈছে ইয়াৰ ভিতৰত যি আমি লিখোঁ সেইটো এটা ষ্ট্ৰিং হৈ যাব, ঠিক আছে। যদি মই নিজৰ নামটো লিখোঁ, এইটো এটা ষ্ট্ৰিং। এই ষ্ট্ৰিং মানে কি? ষ্ট্ৰিং মানে বেলেগ একো নহয়, ষ্ট্ৰিং মানে হৈছে এটা ৱৰ্ড হ'ব পাৰে, এটা চেণ্টেঞ্চ হ'ব পাৰে, ঠিক আছে, এটা লেটাৰো হ'ব পাৰে, এলফাবেটো হ'ব পাৰে। ষ্ট্ৰিঙৰ মিনিং এইটোৱে হৈছে যে যোনটো বস্তু লিখিছোঁ সেইটো ডাইৰেক্টলি যেনেকৈ লিখিছোঁ সেনেকৈ যদি আউটপুট কৰিব লাগে, নহ'লে কিবা অপাৰেশ্যন ইউজ কৰিব লাগে, সেনেকৈ এইটো অপাৰেশ্যনত ইউজ হ'ব। সেইটো হৈছে ষ্ট্ৰিং, ঠিক আছে। এতিয়া আপুনি বুজি পালে যে মই এইটো যেতিয়া প্ৰিণ্ট কৰিলোঁ, ডাবল কোটেশ্যন দিলোঁ, এইটো আপোনাৰ ষ্ট্ৰিং হৈ গ'ল, ৰাইট। তো ষ্ট্ৰিং হোৱাৰ লগে লগে যোনটো মই লিখিলোঁ ভিতৰত, সেই লিখাটোৱে কোডিং বুলি আহি গ'ল। আৰু যদি মই কোডিঙৰ ঠাইত মই যদি এই ডাবল কোটেশ্যনটো গুচাই দিলোঁ হয়, এতিয়া ৰান কৰোঁ, চাব এটা এৰৰ দিব, ঠিক আছে। এৰৰটো কিয় দিছে? কাৰণ মই যিহেতু কোডিংটো মই ডাবল কোটেশ্যন নিদিলোঁ, ইয়াৰ অৰ্থ এইটোৱে, মই ক'ব বিচাৰিছিলোঁ যে এইটো ষ্ট্ৰিং হয়, কিন্তু মই কোটেশ্যনটো নিদিলোঁ। তো পাইথনে ভাবিব যে এইটো এটা ভেৰিয়েবল হয়, ঠিক আছে। যেনেকৈ আমি var1 লিখিলোঁ, ঠিক আছে, var1 তো ভেৰিয়েবল হয়, আৰু সেই ভেৰিয়েবলটো বিচাৰিব ট্ৰাই কৰিব। আৰু যেতিয়া ভেৰিয়েবলটো বিচাৰি নাপায়, কাৰণ আমি এনেকৈ ডিফাইন নাই কৰা ভেৰিয়েবলটো, এনেকৈ আমি লিখা নাই, ঠিক আছে। তো ভেৰিয়েবলটো বিচাৰি নোপোৱাৰ কাৰণে সেইটোৱে কৈছে যে নেম কোডিং ইজ নট ডিফাইন, ঠিক আছে। মানে এই ভেৰিয়েবলটো আমি ডিফাইন কৰা নাই। ডিফাইন মানে আমি এতিয়ালৈকে লিখাই নাই, কি হয় আমি লিখাই নাই কোডিংটো একচুৱেলি। তো আপুনি যদি ইয়াতে কোডিঙত ডাবল কোটেশ্যন দি দিয়ে, এতিয়া এইটো ভেৰিয়েবলৰ ঠাইত ষ্ট্ৰিং হৈ গ'ল, ঠিক আছে। এইটো মন কৰিব। আৰু নাম্বাৰতো আপোনাৰ কোটেশ্যন দি দিওঁ, তেতিয়া চাব কি হ'ব। যেনেকৈ লিখিছিলোঁ সেনেকৈ সি মোক আউটপুটটো দি দিলে, ঠিক আছে। তো এইখিনি বস্তু আমাৰ মন কৰিব, ষ্ট্ৰিং আৰু নাম্বাৰ আৰু ভেৰিয়েবলৰ মাজত অলপমান কনফিউজিং হয়, কিন্তু প্ৰেক্টিছ কৰি থাকিলে এইখিনি আহি যাব।